Welcome back to our class. Today's term is very simple but important. Today's term is science fiction. So what science fiction is? I have written that science fiction is a term encompasses novel and short stories that represent an imagined reality. Okay? That is radically different in its nature and functioning from the world of our ordinary experience. Often the setting is another planet or this art projected into the future or an imagined parallel universe. Just see what science fiction is. যদি আমি অসমীয়া টাৰ্মটো অনুবাদ কৰোঁ অসমীয়ালৈ তেতিয়া টাৰ্মটো কি হ'ব কল্পবিজ্ঞান কল্পনাৰ ওপৰত আধাৰিত বিজ্ঞানৰ এটা কাহিনী ওকে সো ইয়াত এটা টাৰ্ম কৈছে তুমি দেখিছা ইমাজিনড ৰিয়েলিটি সায়েন্স ফিকশনে কি প্ৰেজেন্ট কৰে ইমাজিনড কাইণ্ড অফ ৰিয়েলিটি ৰিয়েলিটি কেনেকৈ আকৌ ইমাজিনড হ'ব পাৰে বা ইমাজিনেশ্যনৰ বস্তুটো কেনেকৈ ৰিয়েলিটি হ'ব পাৰে এই কথাটো আমাৰ মনলৈ আহিব পাৰে দিছ মে বি এ কুৱেশ্যন ইন ইয়ৰ মাইণ্ড তেতিয়া আমি কি উত্তৰ ভাবি উলিয়াম মনতে উত্তৰটো হ'ব যে যদি আমি সঠিক ৰাস্তাত চিন্তা কৰোঁ যদি আমি সঠিক ৰাস্তাত ইমাজিনেশ্যনো কৰোঁ কল্পনাও কৰোঁ সেইটো কিন্তু ৰিয়েলিটিৰ ওচৰা ওচৰি হ'ব পাৰে ইট মে জাষ্ট নিয়াৰ টু দ্য ৰিয়েলিটি ধৰি লোৱা সায়েন্স এণ্ড টেকনলজি ডেভেলপমেণ্টৰ যিটো হাৰ আমি দেখিছোঁ দ্য ৰেট অফ ডেভেলপমেণ্ট অফ সায়েন্স এণ্ড টেকনলজি ৰাইট নাও AI আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ বহুত বেছি শ্ৰীবৃদ্ধি হোৱা আমি দেখিছোঁ okay if we imagine that one day artificial intelligence will replace the human beings in certain places it is a imagined kind of thing but it is a reality it is going to be happened ঠিক আছে for example আগতে বহুত ধুনীয়াকৈ মানুহে ফটোগ্ৰাফি কৰিছিল ফটোগ্ৰাফি কৰি ফটোবিলাক ধুনীয়াকৈ এডিট কৰি ৰাখিছিল ফটোগ্ৰাফাৰ বিলাকে আৰু এখন এখন ফটো বহুত টকাত বিক্ৰী কৰিছিল কিন্তু আজিকালি আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আহি যোৱাৰ লগে লগে সেকেন্ডত মাইক্ৰ সেকেন্ডত এখন ইমান ধুনীয়া ফটো ক্ৰিয়েট কৰি দিব পাৰে যে মোক এনে ধৰণৰ এখন ফটো লাগে এনে ধৰণৰ এখন পিকচাৰ লাগে ধুনীয়াকে বনাই দিব কোনে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আজিকালিতো এনেকুৱাও হৈছে চাট জিপিটিৰ নাম সকলোৱে শুনিছা all of you must have heard about chat gpt মই যদি chat gpt ক এটা টপিক দি দিওঁ আৰু কওঁ যে মোৰ কাৰণে এটা কবিতা লিখি দিয়া just write a poem for me it will not take 2-3 seconds within 5 seconds chat gpt will create a poem মই create বুলি কৈছো write নহয় create ঠিক আছে গতিকে এইটো এটা ৰিয়েলিটি হ'বলৈ গৈ আছে যে the poets will be replaced the human beings the positions in an office will be replaced by the development of science and technology তেনেধৰণৰ কাহিনীৰ ওপৰত যদি কোনোবাই ইমাজিন কৰি এটা ভৱিষ্যতৰ ৰিয়েলিটিৰ কথা আমাক মনত পেলাই দিয়ে তেনেহ'লে তাক আমি কি বুলি ক'ম সায়েন্স ফিকশন বুলি ক'ম যদি নভেল আকাৰত বা শৰ্ট ষ্টৰী আকাৰত লিখিছে ওকে generally the setting of such science fiction is another planet or the art projected into the future as I have already told you or imagine parallel universe another planet ধৰি লোৱা মই আছো আৰ্থত আৰু সেটিংটো যিখন নভেল বা শৰ্ট ষ্টৰী লিখি থকা হৈছে এই নভেলখনৰ সেটিংটো যদি মাৰ্চ বা জুপিটাৰ হয়
তাত কি চলি আছে, তাত কি হৈ আছে, তাত হয়তো কোনোবা জীৱ আছে, সেই জীৱবিলাকৰ যদি কথা লিখা যায়, then it will be a science fiction. Okay. Or imagine parallel universe. একে another planet যেনেকে ঠিক তেনেকে imagine parallel universe, আমাৰ যিটো ইউনিভাৰ্চত আমি আছো, this particular universe is not the only universe. আৰু বহুত ইউনিভাৰ্চ আছে, most probably যদিও আমি গৈ পোৱা নাই তথাপিও তাত চাগে আমাৰ নিচিনা কোনোবা থাকিবওতো পাৰে. What is happening there, we do not know. We can imagine only. Okay, so এইবিলাকৰ কথা যেতিয়া লিখা যাব, then it will be known as science fiction. Okay, science fiction is different from fantasy. এই কথাটো কিন্তু মনত ৰাখিবা, fantasy মানে হৈছে purely based on imagination. Okay, but science fiction is based on imagination, but this imagination is based on reality. Okay, so these are discriminated terms. Examot hoyto ahiu jabo pare, what are the differences between science fiction and fantasy? Ekarone science fiction ot thoka jibilak characteristics ase, those characteristics jetia tumi analyze koriba tetia fantasy karone analyze korte tar opposite khini analyze korile hoi jabo. Okay, so science fiction or jibilak characteristics ase ami sam. The term science fiction is applied to those narratives in which an explicit attempt is made to render plausible the fictional world by the reference to known or imagined scientific principles. I already কৈছো, যদিও imagination to কিহৰ ওপৰত বেছ কৰা, ৰিয়েলিটিৰ ওপৰত বেছ কৰা. ৰিয়েলিটি কি? Scientific principles. ৰিয়েলিটি হয় নে নহয়? Scientific principles or ওপৰত বেছ কৰি যদি এটা ইমাজিনেশ্যন কৰা যায়, তেনেহ'লে তাক আমি ইমাজিনড ৰিয়েলিটি বা ৰিয়েলিষ্টিক ইমাজিনেশ্যন বুলি ক'ব পাৰোঁ. চ' চাইণ্টিফিক প্ৰিন্সিপল কেনেধৰণৰ? ধৰি লোৱা মই এতিয়া আৰ্থত আছো, অ'কে, মই যদি মুনলৈ যাওঁ কালিলৈ, মুনত যিটো গ্ৰেভিটেশ্যনেল ফ'ৰ্চ থাকিব, গ্ৰেভিটেশ্যনেল ফ'ৰ্চটো কিমান হয় আমি সকলোৱে জানো যে দিছ ইজ 1/6 অফ দ্য আৰ্থ. যদি মই আৰ্থত যদি মই আৰ্থত 1 চেণ্টিমিটাৰ জাপ মাৰিছো বা খোজ কাঢ়োতে যদি মই 2 চেণ্টিমিটাৰ ভৰিটো দাঙিছো, ইফ আই লিফ্ট 2 চেণ্টিমিটাৰ্ছ ইন আৰ্থ, অন আৰ্থ, সেই একেখিনি ফ'ৰ্চ দিলে মুনত কিমান দাং খাব? 2 into 6 মানে 12 চেণ্টিমিটাৰ. অ'কে, সেইকাৰণে আমি দেখিছো যে উপঙি থাকে, উৰি থাকে, the people float on the air. Okay, so যদি আমি মুনৰ পৰিস্থিতি এটা দেখাবলগীয়া হয়, তেতিয়া আমি সেই মুনৰ পৰিস্থিতি কেনেকৈ দেখাম? তাৰ যিটো বাতাবৰণ, ৰিয়েলিষ্টিক যিটো বাতাবৰণ আছে, বেছড অন চাইণ্টিফিক প্ৰিন্সিপলছ, আমি সেইটোহে দেখাব পাৰিম. তাত এজনে আনজনৰ লগত কথা পাতোতে আমি যেনেকৈ কথা পাতি আছো, ঠিক তেনেকৈ কথা পাতিব নোৱাৰি. কিবা কিবি ডিভাইচৰ দৰকাৰ হয়, কাৰণ তাত যিটো মিডিয়াম লাগে কথা পাতিবৰ কাৰণে, সাউন্ড যেটো যাবৰ কাৰণে মিডিয়াম লাগে, ধৰি লোৱা এয়াৰ লাগিব সাউন্ড যাবৰ কাৰণে, ধৰি লোৱা কিছুমান মেটেল লাগিব, সেইবিলাক ধৰি লোৱা তাত নাই. তেতিয়া আমি কি কৰিম? বেলেগ কিছুমান যন্ত্ৰ, some techniques we will have to adopt to talk to each other. সেইকাৰণে আমি যেতিয়া সায়েন্স ফিকশন লিখিম নহয়, গতিকে তেতিয়া আমাৰ সায়েন্সৰ নলেজ থকাটো দৰকাৰ. If you do not have the knowledge of science, if you do not have the knowledge of the basic principles of science, তেতিয়া তুমি কিন্তু সায়েন্স ফিকশন লিখিব নোৱাৰিবা. আৰু কি কৈছে? Next characteristic is the projected advancement in technology. Science and technology advancement or কথা ধৰি লোৱা robot create কৰা হৈছে, robotic science or development হৈছে, robote restaurantত কাম কৰিছে, robote officeত কাম কৰিছে.
আৰু সেইকাৰণে কি হৈছে ধৰি লোৱা হিউম্যান বিংছৰ কাম কমি গৈছে যদি আগতে এটা অফিচত 10 জন মানুহৰ দৰকাৰ হৈছিল now the robot has replaced the human beings যদি এই বিষয়ৰ ওপৰত এখন কিতাপ লিখে এখনো সায়েন্স ফিকশন হৈ যাব ইউটোপিয়ানো হ'ব পাৰে ডিস্টোপিয়ানো হ'ব পাৰে ইউটোপিয়া মানে হৈছে পজিটিভ ডিস্টোপিয়া মানে হৈছে নেগেটিভ জেনাৰেলি সায়েন্স এণ্ড টেকনলজি ডেভেলপমেন্টে আমাৰ সোসাইটিত কিন্তু নেগেটিভ ইম্প্যাক্ট বহুত পেলায় though we have some positive impacts of science and technology the development of science and technology negative impacts are বেছি আছে okay or drastic change in the organization of the society due to science and technological development drastic change in the organization of society subject matter বিলাকৰ ভিতৰত দেই what may be the subject matters of science fiction বুলি আহিলে এইকেইটা কথা তুমি লিখিব লাগিব drastic change in organization of society suppose তোমাৰ গাঁওখনত আগতে ৰবটৰ প্ৰচলন হোৱা নাছিল গাঁওখনলে ৰবট আহিল 10টা তুমি কৰা কামটো ৰবটে লৈ ললে গতিকে সোসাইটিখনৰ অৰ্গেনাইজেশ্যনত এটা ড্ৰাষ্টিক চেঞ্জ আহিব নে নাহে অবভিয়াছলি আহি যাব ঠিক আছে সো তেনেধৰণৰ আৰু কিছুমান ড্ৰাষ্টিক চেঞ্জ কিছুমান পজিটিভ চেঞ্জো আহিব কিছুমান নিগেটিভ চেঞ্জো আহিব কিন্তু চেঞ্জ আহিব সো এই কথাবিলাক সায়েন্স ফিকশনত থাকিব যদিও মই চিনেমাৰ কথা বেছিকৈ কওঁ ক্লাছৰুমত তথাপিও কিন্তু তোমালোকে সাহিত্যৰ পৰা you will have to give examples from the literature চিনেমাৰ পৰাও দিব পাৰিবা কিন্তু লিটাৰেচাৰৰ পৰা বেছিকে দিব লাগিব মই যে ৰবটৰ কথা কৈছো ক্লাছৰুমত মই ট্ৰান্সফৰ্মাৰৰ কথা কৈছো ট্ৰান্সফৰ্মাৰ চাইছা তোমালোকে you have watched the movie তাত আমি দেখিছো এইবিলাক আমি টাইম মেচিনৰ ওপৰত বহুত বেছি চিনেমা চাইছো ইণ্ডিয়ান হওক বা ৱেষ্টাৰ্ণ হওক চিনেমা তেনেকুৱা বহুত আছে so সেইবিলাক হৈছে সায়েন্স ফিকশন okay so some examples Mary Shelley's Frankenstein তোমালোকে যদিও সেকেন্ড সেমিষ্টাৰত আছা ফৰ্থ সেমিষ্টাৰত ফ্ৰেংকেনষ্টাইনখন CBCSত আছে তোমালোকে হয়তো নাপাবও পাৰা কিন্তু ফ্ৰেংকেনষ্টাইনখনৰ কাহিনীটো তোমালোকে জনাটো দৰকাৰ This is a science fiction Mary Shelley has written a story of a scientist who has created a creature out of the limbs of the dead bodies ডেড বডি বিলাকৰ লিম্বছ বিলাক কাৰোবাৰ পৰা হাত লৈছে কাৰোবাৰ পৰা ভৰি লৈছে কাৰোবাৰ পৰা ডিঙিটো লৈছে এনেকৈ খুব ডাঙৰ এটা মনষ্টাৰ মানে ক্ৰিয়েচাৰ এটা ক্ৰিয়েট কৰিছে যেটোক আমি মনষ্টাৰ বুলি পিছত নাম দিছো Initially it was a good decision he has created something out of curiosity he has created a creature a huge creature using the principles of science and technology কিন্তু যেতিয়া তাত ইমোশনস আৰু লাইফ ইনষ্টল কৰি দিয়া হ'ল তাৰ পাছত কি অৱস্থা হ'ল সেই কথাখিনি এই নভেলখনত আছে ওকে ক্ৰিয়েচাৰটো তেওঁ ক্ৰিয়েট কৰিলে সেই ক্ৰিয়েচাৰটোৱে এতিয়া কি বিচাৰিছে ফিমেল এগৰাকী ক্ৰিয়েচাৰ বিচাৰিছে এটা ক্ৰিয়েচাৰ আহোঁতে মানুহে ইমান ভয় খাইছে যদি আকৌ ফিমেল আহে তেতিয়া তেওঁলোকৰ অফস্প্ৰিং আহিব তাৰ পাছত গোটেই কেওটিক সিচুৱেশন সোসাইটিত হৈ যাব এই কথা চিন্তা কৰি ফ্ৰেংকেনষ্টাইন did not create another monster another creature for him আৰু তাৰে ৰিভেঞ্জ লৈছে ফ্ৰেংকেনষ্টাইনৰ সেই মনষ্টাৰটোৱে ফ্ৰেংকেনষ্টাইনৰ ঘৰৰ মানুহবিলাকক মাৰিছে ফ্ৰেংকেনষ্টাইনৰ ৱাইফক মাৰিছে আৰু ফ্ৰেংকেনষ্টাইনে লাষ্টত নিজেও মৰিবলগীয়া হৈছে okay so এই যে নভেলখন আমি পঢ়িছো এই নভেলখনত আমি কি দেখিছো the creation or the development of science and technology হৈছে এটো আমি ৰবট হিচাপে যদি আমি চাও ই কি কৰিছে chaotic situation create কৰিছে society
তুমি এতিয়া চোৱা এই যে কৈছিলো drastic change in the organization of the society, projection of the advancement of technology, known or imagined scientific principles ওপৰত বেছ কৰি কৰিছিলে, গতিকে গোটেইকেইটা characteristics এই নভেলখনে ফুলফিল কৰিছে। Okay, Mary Shelley's Frankenstein is one of the precursors of the science fiction in English literature. Jules Verne's Journey to the Center of the Earth, এখন novel আছে। H.G. Wells' The War of the Worlds, this is another important novel. More recent important authors of science fiction: Isaac Asimov, Arthur Clarke, Ray Bradbury, J.G. Ballard, and Doris Lessing. These are some important writers of this particular genre. I think you are getting what science fiction is and what should be written in examination. Okay, characteristics, examples, definition, you have to remember very well, and some examples from popular culture as well. Popular culture means film, series, Star Trek series or কথা ইয়াত কৈছে, তোমালোকে মনত ৰাখিবা। Okay, now coming to the important questions. Question number 1, write a short note on science fiction. Define science fiction. Discuss providing some examples. The entire note you will have to refer in exam. Okay. Question number 2, what is science fiction? For 1 mark যদি আহে, then you will have to write the first paragraph, including point number 1, 2, and 3. Okay. Question number 3, what are the common settings of a science fiction? Another planet, Earth projected into the future, or imagined parallel universe. These are the settings of a science fiction. Question number 4, what are the common features or characteristics of science fiction? Last 2 paragraphs you will have to write. So other some important questions, maybe who has written Frankenstein? আহিব পাৰে. Give any 2 examples of science fictions. Okay, তেনেধৰণৰ question তোমালোকে face কৰিব পাৰা. You will have to be careful while studying, because these are very important from examination point of view. Okay, this much for today's class. Okay, thank you so much.